কেরকম হয়েছে ভালো আছেন ভাত হ্যাঁ ওখানে অনুভব কি কুয়া রজ ওয়েট হয়েছে মোক অনুভবটো কুয়া অনুভৱ একদম বেলেগ আৰু মানে কি কম অনুভৱৰ কথা অনুভৱৰ কথা ক'বলৈ মানে মোৰ মানে মানে ভাষা নাইকিয়া এতিয়া এয়া আমাৰ মাজত আছে এয়া বিশ্বজিৎ বিশ্বজিতে ক'ব কেনেকুৱা লাগিছে আহি এয়া ভাল লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে একেলগে আহিলোঁ আৰু ফূৰ্তি চুৰ্তি কৰিছোঁ পূৰা কামত একদম পূৰা বিজি হৈ আছে নেকি কি কৰিছা তুমি এয়া ক'ব পাৰিবা নেকি অঁ এইটো মই এতিয়া তোমাৰ চালাডটো বনাই আছোঁ এয়া আমাৰ দেখিবলৈ পাইছে যে এয়া আমাৰ বিশ্বজিৎ ভূঞাই চালাড মানে বিভিন্ন মানে বেলেগ বেলেগকৈ মানে বনাবলৈ ধৰিছে এইপিনে ভাত বনাইছে ভাত হৈ গৈছে তাৰপিছত ছাৰে আমাৰ ছাৰ ছাৰে মাংস এনে আপোনাক দেখাই দিছোঁ চাব এইপিনে আমাৰ এইটো হৈছে এইটো ভাজি ভাজি ইয়াত বেঙেনা আলুৰ পৰা আদি কৰি মাছৰ মাথাৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বস্তু আছে বন্ধ কৰি দিয়া হৈছে তাৰপিছত আমাৰ ইয়াত কি আছে চাওঁ আমি আপুনি চাব পাইছে ইয়াত মাছ ভজা মাছ এইটো কি মাছ আছিলে এইটো অঁ হ'ব কি মাছ আছিলে পাহৰিছোঁ এয়া আমাৰ মাংস মাংস বহুত ধুনীয়া লাগিছে দেখি বহুত ভাল লাগিছে বহুত ধুনীয়া লাগিছে খায়ো ভাল লাগিব চাগে আৰু কি কি আছে ইয়াত চালাড বনোৱা হৈছে ইয়াত এয়া বেঙেনা পোৰা হৈছে বেঙেনা পুৰিছে তাৰপিছতে গাজৰ এইবোৰ কুটিব মানে চালাড বনাব সেয়াই আৰু তাৰপিছতে আৰু পাপৰ পুৰিবলৈ আছে ভাতটো অলৰেডি হৈছেই অঁ পিছলৈ আৰু কৈ আছোঁ বৰ্তমান ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ মাজনী লৈ আহিছোঁ কেমেৰা অঁ মাজনী লৈ যাম তোমাৰ চেহেৰা উভগীত ওলাই দেখা দিয়া হাতত পাণ বটাল ৰাইজক সেৱা কৰা নিৰু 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 মাই নিৰু আজি ঘৰত নাই নিৰু গৈছিল নদীলৈ বিহু কাপোৰ ধুবলৈ নিৰু নিলে উটুৱাই ব্ৰহ্মপুত্ৰ সুতে পাই নিৰু লাগিল দলঙত খবৰ পালে মলঙত মন হাঁচতি নিৰু মাই ঐ চিন্তা নকৰ বেজাৰ নকৰ অহাবেলিকৈ পাৱে নেকি